Hello students, I'm your Madhupali ma'am. So today in this video, I'm going to deal with the second part of the chapter, The Martyr's Corner, written by R.K. Narayan, as I have already posted the first part where we have learned about Rama's establishment, the place where he used to set up his stall, what are the things that he used to sell, his treatment towards his customers' review regarding staffs. So today, let's complete the remaining portions. After dinner, he tucked a bitter leaf and tobacco in his cheek and slept on the peol of his house. So, ইয়াত আমি দেখিছোঁ যে ৰামাই তেওঁ ডিনাৰ কৰাৰ পিছত মুখত তামোল পাণ ভৰাই পিনে তেওঁলোকৰ ঘৰৰ যোনটো পিয়ল মানে হৈছে দেট ইজ দ্য ৰেচ প্লেটফৰ্ম জাষ্ট আউটছাইড দ্য মেইন ড'ৰ চ' এটা ৰেচ প্লেটফৰ্ম হয় মেইন দৰ্জাখনৰ কাষতে যিহেতু থাকে চ' তাত তেওঁ শুই গ'ল বুলি কৈছে and had dreams of traffic constables bullying him to move on and health inspectors saying that he was spreading all kinds of disease and depopulating the city. So হোৱাৰ পিছত এতিয়া আমি দেখিছোঁ যে ৰামাই সপোন দেখিলে আৰু সপোনত তেওঁ দেখিছে যে তেওঁ যোনজন ট্ৰেফিক কনষ্টেবল তেওঁ গালি পাৰিছে আৰু কৈছে যে আঁতৰি যাব কৈছে আৰু যোনজন হেল্থ ইনস্পেক্টৰ তেওঁ কৈছে যে তুমি সকলো ধৰণৰ যোনবোৰ বেমাৰ সেই বেমাৰবোৰ তুমি বিয়পাই ফুৰাইছা আৰু মানুহৰ মাজত যোনটো ডিপপুলেট কৰিছা যে মানুহবোৰ তোমাৰ খাদ্যবোৰ খাই তেওঁলোক মৰিছে But fortunately in actual life no one bothered him very seriously. কিন্তু আমি ৰিয়েল লাইফত যদি চাওঁ ইনস্পেক্টৰে হওক হেল্থ ইনস্পেক্টৰে হওক বা ট্ৰেফিক কনষ্টেবলে হওক আজিলৈকে তেওঁক কিন্তু কোনেও এনেকৈ দিগদাৰ দিয়া নাই বা তেওঁক কোনেও কোৱা নাই আঁতৰি যাবৰ কাৰণে বা তাৰ পৰা যিহেতু জেগাডোখৰ এৰি যাবৰ কাৰণে He gave an occasional packet of his staff to the traffic constable going off duty or to the health department menial who might pass that way. So আমি এটা দেখিছোঁ যে ৰামা কিমান টেঙৰ তেওঁ কি কৰে যাতে তেওঁ ট্ৰেফিক কনষ্টেবলজনক আৰু হেল্থ ইনস্পেক্টৰজনক মেনেজ কৰি ৰাখিব পাৰে সেইকাৰণে যেতিয়া তেওঁলোক সেই ৰাস্তাটি পাৰ হয় তেতিয়া ৰামাই মাজে সময় যিমান পাৰে আৰু দেই যে খোৱা বস্তু কিবা এটা পেকেট তেওঁলোকৰ হাতত দি দিয়ে The health officer no doubt came and said, You must put all this under a glass lid, otherwise I shall destroy it all someday. Take care. So মাজে সময় আমি দেখিছোঁ যে কেতিয়াবা এই হেল্থ অফিচাৰজনে তেওঁ কৈও যে যদি তুমি বস্তুবোৰ ভালকৈ নাৰাখা যদি বস্তুবোৰ তুমি গ্লাছৰ ভিতৰত নাৰাখা তেতিয়া মই কেতিয়াবা কিন্তু এই বস্তুখিনি মই ডেষ্ট্ৰয় কৰি দিম But he was a kindly man who did not pursue any matter but wondered in private how his customers survive his food. I can't understand. I suppose people build up a sort of immunity to such poisons with all that dust blowing on it and a gutter behind. So, যদিও সেই যোনজন হেল্থ ইনস্পেক্টৰজনে কেতিয়াবা ভাবে যে কেনেকৈ সেই কাষ্টমাৰ্ছবোৰে ক'ব গ'লে যোনবোৰ কাষ্টমাৰে ৰামাৰ খাদ্যবোৰ খায় তেওঁলোক কেনেকৈ বাচি আছে আৰু কেতিয়াবা ভাবে যে চাগে খাই চাগে তেওঁলোকৰ ইমিউনিটিটোও মানে এডজাষ্ট হৈ গ'ল সেই পয়জনটো খাই চাগে এডজাষ্ট হৈ গ'লগৈ কাৰণ যদি আমি ৰামাৰ খাদ্যবোৰ চাওঁ তাত ধূলি পৰি থাকে আৰু কাষতে নলা এটাও আছে Rama no doubt violated all the well-accepted canons. So canons means that is the laws and rules of cleanliness and sanitation, but still his customers not only survive his fare, but seem actually to flourish on it, having consumed it for years without showing signs of being any the worse for it. So আমি যদি চাওঁ যে ৰামাই যোনবোৰ ক্লিনলিনেছ বা চেনিটেশ্যন তাৰ ৰুলছবোৰ কেতিয়াও আজিলৈকে ফ'ল' কৰাই নাই কিন্তু কাষ্টমাৰ্ছবোৰৰ ক্ষেত্ৰত যদি চাওঁ যে কাষ্টমাৰ্ছবোৰ এতিয়াও জীয়াই আছে আৰু আমি যদি ৰামাছ বিজনেছ চাওঁ ৰামাছ বিজনেছ কিন্তু এতিয়া আৰু বেছিহে ফ্লৰিছ কৰিছে বুলি কৈছে কাষ্টমাৰ্ছ ক্ষেত্ৰত কোনো আজিলৈকে কোনো কমপ্লেইনেই অহা নাই বুলি কৈছে Rama's life could probably be considered a most satisfactory one without agitation or heartburn of any kind. So আমি যদি ৰামাৰ লাইফটো চাওঁ ৰামাছ লাইফ কেনেকুৱা ৰামাৰ লাইফ কৈছে যে একেবাৰে ছেটিছফেক্টৰী লাইফ আৰু
কাৰো প্ৰতি বেয়া ভাবো নাই বা কাৰোবাৰ বোলে তেওঁৰ প্ৰতি বেয়া ভাব আছে সেইবোৰ একো নাই Why could it not go on forever endlessly till the universe itself cool off and perished? The universe itself cool off and perish mane hoise that is the end of the universe. When by any standard he could be proved to have led a life of pure effort. So now a question has been raised. যে কিহৰ কাৰণে ৰামৰ লাইফটো সিমিলাৰ বা ক'ব গ'লে সেম হৈ নাথাকিলে যেতিয়ালৈকে পৃথিৱী ধ্বংস হৈ যায় with the end of the universe তেতিয়ালৈকে কৈছে যে ৰামৰ লাইফটো কিহৰ কাৰণে সেম হৈ নাথাকিলে so this question indeed gives us a hint that ultimately some sort of disaster will happen in the life of Rama. No one was hurt by his activity and money making, and not many people could be said to have died of taking his staff. There were no more casualties through his scattering than, say, through the indifferent municipal administration. So তেওঁ কৈছে যে আজিলৈকে তেওঁ যেনেকৈ মানি ইনকাম কৰিছে বা তেওঁৰ এক্টিভিটি দ্বাৰা কোনো মানুহক তেওঁ হাৰ্টো কৰা নাই বা কোনো মানুহে বোলে তেওঁৰ খাদ্য খাই মৰিছে সেইটোও নাই আৰু তেওঁৰ ক্ষেত্ৰত কোনো কমপ্লেইনে আজিলৈকে অহা নাই But such security is unattainable in human existence. কিন্তু মানুহৰ ক্ষেত্ৰত এইটো কোৱা হৈ গৈছে যে মানুহৰ জীৱনত যিহেতু সদায় যে লাইফটো ছেফ হৈ থাকিব বা ক'ব গ'লে লাইফটো ছেম হৈ থাকিব বা লাইফটো ছিকিউৰ হৈ থাকিব সেইটো আনএটেইনেবল বুলি কৈছে That is not possible. The gods grow jealous of too much contentment anywhere and they show their displeasure all of a sudden. So এতিয়া ৰামৰ লাইফটো যদি চাওঁ ইমান এটা ছেটিছফেক্টৰী লাইফ কাৰণ আমি চাওঁ ইমান ভালকৈ তেওঁ আৰ্ণ কৰি আছে এটা ধুনীয়া এটা লাইফ জীয়াই আছে আৰু সেইকাৰণে চাগে এনেকুৱা হ'ল যে ভগৱানেও এতিয়া লাহেকৈ হিংসা কৰিব ধৰিলে তেওঁৰ সেই কণ্টেইনমেণ্ট মানে ছেটিছফেকশ্যনটো দেখি পিনে আৰু সেইকাৰণে এতিয়া কি কৰিলে যে ভগৱানে নিজৰ অসন্তুষ্টি প্ৰকাশ কৰিলে ৰামৰ ওপৰত One night, when he arrived as usual at his spot, he found a bubbling crowd at the corner where he normally sat. So, এনিশা কি হ'ল তেওঁ য'ত নিজৰ ইউজুৱেলি য'ত নিজৰ সেই ষ্টলখন বহায় তাত তেওঁ কিছুমান মানুহ তাক দেখিলে বা তাত গোট খাই থকা দেখিলে আৰু মানুহবোৰে কিছুমান কথা পাতি আছিলে তেওঁ বুজি পোৱা নাছিলে He said authoritatively, so একেবাৰে দমেৰে আৰু Leave way please. So, বাটটো এৰি দিয়া তেওঁ একদম দম দি যিহেতু তেওঁ সেই জেগাডোখৰত তেওঁৱে দোকান বহায় চ' একদম দম দি তেওঁ কৈছে যে বাটটো এৰি দিয়া বাট ন' ওৱান কেয়াৰ কিন্তু কোনেও গুৰুত্ব নিদিলে It was a young shop boy of the stationers that plucked his sleeve and said, They have been fighting over something since the evening. So তাৰ মাজতে যিহেতু ল'ৰা এটা আছিলে সেই ল'ৰাটো যিহেতু ষ্টেচনাৰী শ্বপত তেওঁ কাম কৰে সেই ল'ৰাটোৱে এতিয়া ৰামাক ক'লে যে তাত থকা কিছুমান ব্যক্তিয়ে কি কৰিছে যে সন্ধিয়াৰ পৰাই তেওঁলোকে কিবা এটা লৈ তেওঁলোকৰ মাজত কাজিয়া চলি আছে Over what? asked Rama. তেতিয়া ৰামাই সুধিলে যে কি কাৰণত তেওঁলোক কাজিয়া কৰি আছে Over something, the boy said. People say someone was stabbed near the sales tax office when he was distributing notices about some votes or something. So Ramai যেতিয়া সুধিলে যে কিহৰ কাৰণে কাজিয়াখন হৈ আছে তেতিয়া সেই ইয়াং বয় তেতিয়া তেওঁ ক'লে যে কিবা এটা আৰু যিহেতু গম পোৱা গৈছে যে এজন ব্যক্তিয়ে কি কৰিছিলে যে চেলছ টেক্স অফিচৰ কাষত তেওঁ কিছুমান নোটিচেছ এবাউট ছাম ভোটছ অৰ ছামথিং তেওঁ ডিষ্ট্ৰিবিউট কৰি আছিলে সেই সময়তে অন্য এজন ব্যক্তিয়ে তেওঁক ষ্টেপ কৰি দিলে ইট মে বি এ প্ৰাইভেট কোৱাৰেল চ' এইটো তেওঁলোকৰ এটা ব্যক্তিগত কাজিয়া হ'ব পাৰে বাট হু কেয়াৰ্ছ লেট দেম ফাইট হু ৱান্ট এ ফাইট চ' তেওঁৰ লগতে এইটো ক'লে যে এইটো তেওঁলোকৰ ব্যক্তিগত কাজিয়া যিহেতু তেওঁলোক কাজিয়া লগক আমাৰনো কি গৈছে Someone said, How dare you speak like that about us? So তাৰ মাজতে থকা এজন ব্যক্তিয়ে ক'লে যে তোমাৰ সাহস কেনেকৈ হ'ল আমাৰ বিষয়ে এনেকৈ ক'ব কাৰণে Everyone turned to look at this man solely. Someone in that crowd remarked, Can a man speak? So তাৰ মাজত আৰু এজন ব্যক্তিয়ে ক'লে যে এজন মানুহৰ কি কোৱাৰ কোনো অধিকাৰ নাই নেকি His neighbor slapped him for it. আৰু সেইকাৰণে তেওঁৰ এজন ওচৰ চুবুৰীয়াই তেওঁক এক চৰ মাৰিলে
Rama stood there with his load about him, looking on helplessly. So এতিয়া আমি যেহেতু দেখিছোঁ ৰামা তাত আছে, তেওঁৰ নিজৰ সেই লোডটো লৈ আছে, এতিয়া তেওঁৰ যিহেতু কোনো উপায়হীন হৈ পৰিছে আৰু কি কৰিব এতিয়া। This one slap was enough to set off a fuse, আৰু সেইকাৰণে এই শ্বৰ্টৱে যিহেতু এটা ডাঙৰ এটা কিবা এটাৰ আৰম্ভণি কৰিব আৰু দেই। Another man hit another one, and then another hit another, and someone started a cry downwind. So সেই ধৰণে লাহে লাহে ইজনে সিজনক মৰা আৰম্ভ কৰিলে আৰু এই কাজিয়াটো এতিয়া ডাঙৰ হৈ পৰিলে। It as we suspected, pre-planned and organized to crush us, another section cried. So তেতিয়া আমি এটা আইডিয়া পাইছোঁ যে perhaps there might be two section of people, দুটা গ্ৰুপ হ'ব পাৰে। So সেই গ্ৰুপ মাজত এটা ছেকশ্যনেটো চিঞৰ মাৰি ক'লে যে যেনেকৈ আমি সন্দেহ কৰিছিলোঁ এইটো অলৰেডি প্ৰি প্লেন আৰু এইটো অলৰেডি অৰ্গেনাইজ কৰি থোৱা আছিলে ইন অৰ্ডাৰ টু ক্ৰাছ আছ। পিপল শ্বাউটেড, মানুহবোৰে পূৰা চিঞৰ বাখৰ কৰিবলৈ ষ্টাৰ্ট কৰিলে। ছ'ডা ৱাটাৰ বটলছ ৱে ইউজ এজ মিছাইলছ, আৰু তেওঁলোকে ৱেপেনছ হিচাপে কি কৰিছে যে ছ'ডা ৱাটাৰ বটলছবোৰ তেওঁলোকে মিছাইল হিচাপে ইউজ কৰিছে। Everyone hit everyone else. A set of persons suddenly entered all the shops and demanded that these be closed. Why asked the shopmen? So এতিয়া আমি দেখিছোঁ যে ইজনে সিজনক মাৰিব আৰম্ভ কৰিছে আৰু কিছুমান মানুহে তেওঁলোকে যিহেতু দোকানবোৰৰ ভিতৰত সোমাই গৈছে আৰু তেওঁলোকে ডিমাণ্ড কৰিছে যে দোকানবোৰ বন্ধ কৰি দিব লাগে, আৰু তাত থকা কিছুমান শ্বপমেনে কৈছে যে কিয় বন্ধ কৰিম, ৰিজনটো দিয়া কিহৰ কাৰণে বন্ধ কৰিব লাগে। So how can you have the heart to do business when? So এনেকুৱা এটা পৰিস্থিতিত আপুনি কেনেকৈ বিজনেছ কৰিব ভাবিব পাৰে। The restraints of civilized existence were suddenly abandoned. So লাহে লাহে যদি আমি চাওঁ মানুহবোৰৰ যিহেতু যোনটো সভ্য সমাজৰ সেই কনচেপ্টটো লাহেকৈ নাইকিয়া হৈ গ'লগৈ। Everyone seemed to be angry with everyone else. So সকলোৰে এতিয়া খং উঠি আছে। Within an hour the whole scene looked like a battlefield. So এঘণ্টাৰ ভিতৰতে যদি আমি চাওঁ গোটেই পৰিস্থিতি বেয়া হৈ পৰিলে এটা যুদ্ধ ক্ষেত্ৰলৈ, যিহেতু পৰিস্থিতিটো পৰিৱৰ্তন হৈ পৰিলে। Of course the police came to the spot presently, but this made matters worse since it provided another side to the fight. So যদিও পুলিচ আহি উপস্থিত হ'ল, কিন্তু তেওঁলোক অহাৰ কাৰণে উল্টা পৰিস্থিতি আৰু বেছি বেয়াহে হ'ল বুলি কৈছে। The police had a threefold task. So পুলিচৰ যিহেতু তিনিটা দায়িত্ব আছিলে of maintaining law and order. So পুলিচে যিহেতু law and order যিহেতু তেওঁলোকে মেইনটেইন কৰিব লাগিছিলে, also maintaining themselves intact, নিজকো তেওঁলোকে ইনটেক্ট কৰি ৰাখিব পাৰিব লাগিছিলে, and protecting some party whom they believed to be injured. আৰু যদি তেওঁলোকে দেখিছে যে যদি কিছুমান পাৰ্টিৰ মানুহ যদি ইনজিয়ৰ্ড হৈছে, যদি দুখ পাইছে, আঘাতপ্ৰাপ্ত হৈছে, তেওঁলোকে প্ৰটেক্ট কৰিব লাগে। Shops that were not closed were looted. আৰু যোনবোৰ দোকান বন্ধ কৰা হোৱা নাছিলে সেইবোৰক মানুহবোৰে লুটপাট আৰম্ভ কৰিলে। The cinema house suddenly emptied itself of its crowd, which rushed out to enter the fray at various points. So এতিয়া আমি দেখিছোঁ যে চিনেমা হলৰ মানুহবোৰো ওলাই আহিলে আৰু তেওঁলোকে কি কৰিলে উল্টা, ফ্ৰে মানে হৈছে ফাইট। চ' তেওঁলোকে উল্টা সেই যুদ্ধখনত বা সেই কাজিয়াটোত তেওঁলোকে উল্টা পাৰ্টিচিপেটহে কৰিলে বুলি কৈছে। People with knives ran about. আৰু মানুহবোৰে কিছুমানে কি কৰিছে, নাইফছ লৈ পিনে তেওঁলোকে দৌৰা কৰিছে। People with blood stains groaned and shouted. Ambulance vans moved here and there. So মানুহবোৰে কি কৰিছে, যিহেতু নাইফছ লৈ পিনে ইজনে সিজনে আঘাতপ্ৰাপ্ত কৰিছে, মাৰধৰ কৰিছে, সেইদৰে ব্লিডিং হৈছে মানুহবোৰৰ, তেওঁলোকে চিঞৰ বাখৰ কৰিছে, শ্বাউট কৰিছে, আৰু এম্বুলেঞ্চ যিহেতু তাত আহিছে বুলি কৈছে। The police used lathis and tear gas and finally opened fire. So পুলিচে এতিয়া in order to maintain the very situation, পুলিচে কি কৰিছে এতিয়া লাঠি চাৰ্জিং কৰিছে, তাৰপিছত তেওঁলোকে উপায় নাপায় টিয়াৰ গেছো ইউজ কৰিছে, আৰু ফাইনেলি as there is no way out, so therefore তেওঁলোকে এটা open firing start কৰিলে। Many people died, আৰু as a result we can see যে বহুত মানুহৰ মৃত্যু হ'ল বুলি কৈছে। The public said that the casualties were 3,000. So যদি আমি পাব্লিকৰ হিচাপ মতে যাওঁ তেনেহ'লে কিমান মানুহ আঘাতপ্ৰাপ্ত হৈছিলে বা কিমান দুখ পাইছিলে যদি চাওঁ বা মৃত্যু হৈছিলে, তেতিয়া কেজুৱেলিটিজ হৈছে 3,000. But the official communique
maintained that only 5 were injured. So কিন্তু অফিচিয়েল ষ্টেটমেণ্টৰ মতে অকল 5জনহে ইনজিয়ৰ্ড হৈছিলে and 4.25 killed in the police firing. আৰু পুলিচ ফায়াৰিং হোৱাৰ কাৰণে অকল 4.25হে যিহেতু মৃত্যু হৈছিলে. At midnight, Rama emerged from his hiding place under a culvert and went home. So here we can see that in order to escape from that battlefield, if we see, he has hidden inside a culvert. So আমি দেখিছোঁ যে ৰামাই নিজকে বচাই ৰাখিবৰ কাৰণে যিহেতু এটা কালভাৰ্টৰ ভিতৰত লুকাই আছিলে আৰু যেতিয়া মাজ নিশা আৰু মিডনাইট ৰামা সেই হাইডিং প্লেচৰ পৰা ওলাই আহিলে আৰু নিজৰ ঘৰলৈ গ'লগৈ বুলি কৈছে. The next day, Rama told his wife, I won't take out the usual quantity. আৰু পিছদিনাখনে ৰামাই যিহেতু কিবা এটা সিদ্ধান্ত লৈছে আৰু সেইমতে তেওঁ নিজৰ ৱাইফক ক'লে যে যিমানখিনি মই সদায় লৈ যাওঁ আজি কিন্তু সিমানখিনি কোৱান্টিটি বস্তু মই আজি যিহেতু মোৰ ষ্টললৈ লৈ নাযাওঁ. I doubt if there will be anyone there. আৰু তেওঁ সন্দেহ কৰিছিলে যে সেইদিনাখন তেওঁ কাষ্টমাৰ পাবনে নাপায়. God knows what devil have seized all those folk. Seize মানে that is to take possession. So তেওঁ ভাবিছে আৰু তেওঁ ৱাইফক কৈছে যে সেইদিনাখন নাজানো কিন্তু আল্টিমেটলি সেই মানুহবোৰৰ কিনো হৈছিলে. They were ready to kill each other for some votes. যে মাত্ৰ অকণমান ভোট কিছুমান ভোটৰ কাৰণে ইজনে সিজনে ৰেডি আছিলে মাৰি পেলাবৰ কাৰণে. His instinct was right. আৰু তেওঁ যোনটো গেছ কৰিছিলে সেইটো কাৰেক্ট ওলালে. There were more policemen than public on Market Road and his corner was strongly guarded. আৰু তেওঁ যি ভাবিছিলে আৰু সেইমতে তেওঁ দেখিছে যে পাব্লিকতকৈ পুলিচৰ সংখ্যাহে বেছি বুলি কৈছে মাৰ্কেট ৰোডত. আৰু তেওঁ যোনটো কৰ্নাৰত তেওঁ নিজৰ ষ্টলখন বহায় সেইটো কিন্তু ষ্ট্ৰংলি যিহেতু প্ৰটেক্ট কৰি থোৱা হৈছে. He had to set up his shop on a farther spot indicated by a police officer. আৰু যিহেতু তেওঁ সেই ইউজুৱেল প্লেচটোত য'ত তেওঁ সদায় বহায় নিজৰ দোকানখন তাত তেওঁ বহাব নিদিলে আৰু তেওঁ বহুত এডোখৰ আঁতৰত মানে তেওঁ নিজৰ ষ্টলটো বহাব লগা হ'ল. Matters returned to normal in about 10 days when all the papers clamored for a full public inquiry into this or that, whether the firing was justified and what precautions were taken by the police to prevent this flare-up and so on. So 10 দিনৰ পিছত গোটেই মেটাৰটো নৰ্মেলাইজ হ'ল বুলি কৈছে. নৰ্মেল কণ্ডিশ্যনলৈ আহিলে যেতিয়া পেপাৰছেও ডিমাণ্ড কৰিলে যে পুৰা ফুল পাব্লিক এনকুৱাৰী হ'ব লাগে যে ফায়াৰিংটো যে কৰিলে পাব্লিকৰ ওপৰত পিপলৰ ওপৰত সেইটো জাষ্টিফাইড হয়নে নহয়. আৰু তাৰপিছত পুলিচে কি প্ৰিকশ্যনেৰী একশ্যনছ তেওঁলোকে গ্ৰহণ কৰিছিলে ডেট ইজ টু প্ৰিভেণ্ট ছাচ এ ফাইট. Rama watched the unfolding of contemporary history through the sounds of newsboys and in due course tried to return to his corner. So contemporary history. So it was a name of a daily newspaper. So Ramai কি কৰে এতিয়া একচুৱেলি হৈ আছে কি বস্তুটো চিটুৱেশ্যন নৰ্মেলাইজ হৈছে নাই সেই বস্তুবোৰ জানিবৰ কাৰণে ৰামাই কি কৰে যে এইখন নিউজপেপাৰ ডেইলি নিউজপেপাৰ যোনখন চ' সেইখন তেওঁ পঢ়ে বুলি কৈছে. তেওঁ চাই ৰামা ৱাচ দ্য আনফল্ডিং অফ দি কণ্টেম্পৰেৰী হিষ্ট্ৰী থ্ৰু দ্য চাউণ্ডছ অফ নিউজ বয়. চ' যেতিয়া নিউজ বয়বোৰ চিঞৰি যায় সেই নিউজ পেপাৰখনৰ জৰিয়তে তেওঁ জানিবলৈ ট্ৰাই কৰে যে একচুৱেলি কি চলি আছে বা ক'ব গ'লে চিটুৱেশ্যন নৰ্মেলাইজ হৈছে নাই হোৱা. The moment he set up his tray and took his seat, a couple of young men wearing badges came to him and said, You can't have your shop here. So এতিয়া যেতিয়া ৰামাই ভাবিলে যে হোল চিটুৱেশ্যন নৰ্মেল হৈ গ'লগৈ এতিয়া যোনদিনাখন তেওঁ ৰামাই নিজৰ ট্ৰেখন লৈ পিনে তেওঁ সেই প্লেচটোত বহিবৰ কাৰণে যেতিয়া তেওঁ সেই জেগাডোখৰত বহাবৰ কাৰণে যেতিয়া তেওঁ গ'ল তেতিয়া কিছুমান মানুহ তাত যোনবোৰে কিছুমান বেজেছ ৱেৰ কৰি আছিলে তেওঁৰ ওচৰলৈ আহিলে আৰু তেওঁক ক'লে যে আপুনি ইয়াত আপোনাৰ দোকানখন বহাব নোৱাৰিব. Why not, sir? তেতিয়া তেওঁ সুধিলে Why not? কিহৰ কাৰণে ছাৰ মই যে নিজৰ দোকানখন ইয়াত বহাব নোৱাৰিম. This is a holy spot on which our leader fell that day. তেতিয়া ক'লে যে এই জেগাডোখৰ যিহেতু এডোখৰ পবিত্ৰ স্থান হয় য'ত আমাৰ লিডাৰজনৰ মৃত্যু হৈছিলে. The police aimed their guns at his heart. আৰু ইভেন পুলিচেও কি কৰিলে তেওঁক গান তেওঁৰ ওপৰত পইণ্ট আউট কৰিলে. We were erecting a monument here.
সো তেওঁলোকে ক'লে যে আমি যিহেতু সিদ্ধান্ত লৈছোঁ ইয়াত এটা আমি মনুমেণ্ট এটা তাত ইৰেক্ট কৰিম, ছেট আপ কৰিম। দিছ ইজ আৱাৰ প্লেচ, দ্য মিউনিচিপালিটি হেভ হেণ্ডেড দিছ কৰ্ণাৰ টু আছ। আৰু তেওঁলোকে ক্লিয়াৰ কৰি দিলে যে এই জেগাডোখৰ যিহেতু মিউনিচিপালিটিও আমাক হেণ্ড অভাৰ কৰি দিছিলে, আমাৰ যিহেতু লিডাৰজন ঢুকাইছে আৰু ইয়াতে আমাৰ তেওঁৰ স্মৃতিতে ইন মেমৰি অফ হিম আমি ইয়াত এটা ষ্টেচু যিহেতু আমি ইয়াত বহাম। ভেৰি চুন দিছ স্পট ৱাজ কৰ্ডন অফ উইথ ছাম কংগ্ৰিগেশ্যন অৰ দি আদাৰ অলৱেজ দেয়াৰ। চ' ইয়াত কোৱা হৈছে যে সেই জেগাডোখৰ কি কৰা হ'ল, যিহেতু ৰামাই নিজৰ ষ্টল বহাইছিলে সেই জেগাডোখৰ এতিয়া ব্লক কৰি দিয়া হ'ল। আৰু ক'ব গ'লে সদায় আমি যদি চাওঁ কিছুমান মানুহ তাত গেডাৰ হয়। মানি বক্সেছ জিংগল ফৰ কালেকশ্যনছ এণ্ড মানি ড্ৰপড কইনছ। আৰু তাত কিছুমান মানি বক্সেছ তাত ৰাখি দিলে বুলি কৈছে, য'ত মানুহবোৰে পইচা দিয়ে আৰু পইচা সেনেকৈ কালেক্ট কৰা হয়। Rama knew better than anyone else how good the place was for attracting money. আৰু ৰামাই জানিছিলে যে সেই জেগাডোখৰ কিমান ইম্পৰ্টেণ্ট প্লেচ বা বহুত বেটাৰ প্লেচ হয়, য'ত এজন ব্যক্তিয়ে বহুত সুন্দৰভাৱে পইচা ইনকাম কৰিব পাৰে। They collected enough to set up a memorial stone and with an ornamental fencing and flower pots entirely transform the spot. So সেই গ্ৰুপ অফ পিপল যোনে সিদ্ধান্ত লৈছিলে তাত যে তেওঁলোকে এটা ষ্টেচু বহাব, সেই ধৰণে তেওঁলোকে ধুনীয়াকৈ পইচা কালেক্ট কৰি পিনে তেওঁ কি কৰিলে, তাত অৰ্নামেণ্টেল ফেঞ্চিং দি দিলে, ফ্লাৱাৰ পটছ বহাই দিলে আৰু এণ্টায়াৰলি মানে জেগাডোখৰ তেওঁলোকে ট্ৰান্সফৰ্ম কৰি দিলে বুলি কৈছে। Austere serious looking person arrived there and spoke among themselves. So কেতিয়াবা কিছুমান বহুত serious looking personalities কিছুমান তাত আহে আৰু তেওঁলোকে কিবা কিবি কথা পাতি থাকে আৰু। Rama had to move nearly 200 years away far into the land. So as a result, যিহেতু ৰামাক সেই জেগাডোখৰত যিহেতু বহিব দিয়া হোৱা নাছিলে, so সেইকাৰণে ৰামাই এতিয়া 200 years দূৰত তেওঁ নিজৰ দোকানখন বহাব লগা হৈছে। It meant that he went out of the range of vision of his customers. তাৰ অৰ্থ হ'ল যে ৰামাই নিজৰ যোনবোৰ কাষ্টমাৰ্ছ, সেই কাষ্টমাৰ্ছবোৰৰ পৰা বহুত আঁতৰ হৈ পৰিলে। He fell on their blind spot. So blind spot মানে ইয়াত এইটোৱে বুজাইছে যে তেওঁক এতিয়া কাষ্টমাৰ্ছবোৰে যিহেতু দেখি নাপায় বুলি কৈছে। কেনেকৈ? কাৰণ এতিয়া তেওঁ বহুত দূৰত দোকানখন বহাব লগা হৈছে। আগতে যোনবোৰ কাষ্টমাৰ্ছ তেওঁ যোনটো জেগাত তেওঁ ধুনীয়াকৈ পাইছিলে, কিন্তু এতিয়া দূৰত হোৱাৰ কাৰণে কাষ্টমাৰ্ছবোৰো যিহেতু ৰিলাক্টেণ্ট হয়, তেওঁলোকো যাব নোৱাৰে, প্ৰব্লেমছ হয়, চ' তেওঁ কাষ্টমাৰ্ছকৈ অকণ দূৰ হৈ পৰিলে। The cinema crowd emerging from the theatre poured away from him. The jutka drivers who generally left their vehicles on the roadside for a moment, while the traffic constable showed indulgence and snatched a mournful found it inconvenient to come so far. So লাহে লাহে এতিয়া তেওঁ নিজৰ কাষ্টমাৰ্ছবোৰ হেৰুৱাব ধৰিলে। প্ৰথমতে যদি আমি চাওঁ চিনেমা ক্ৰাউড যোনবোৰ থিয়েটাৰৰ পৰা ওলাই আহে, চ' তেওঁলোকো লাহে লাহে তেওঁৰ পৰা আঁতৰ হৈ পৰিলে। যোনবোৰ জুটকা ড্ৰাইভাৰ্ছ যোনবোৰে আগতে তাত যায়, সেই জুটকা ড্ৰাইভাৰ্ছবোৰ কি হ'ল, লাহেকৈ এতিয়া তাত সেই জেগাডোখৰত যিহেতু ট্ৰেফিক কনষ্টেবলো তেওঁ এলাউ নকৰে তেওঁলোকক, চ' তাত তেওঁৰ দোকানখনলৈ যাব নোৱাৰা হৈ গ'লগৈ। আৰু এতিয়া কৈছে যে দ্য বুট বয়জ পেট্ৰনাইজ এ ফেল' অন দি অপজিট ফুটপাথ। আৰু যোনবোৰ বুট পলিছ বয়জ আছিলে তেওঁলোকো কি কৰে, উল্টা অপজিট ছাইডত ফুটপাথত বেলেগ এজন দোকানী বহে, তালৈ তেওঁ যায়। দ্য স্ক্ৰেগি প্ৰিটেণ্ডাৰ হুজ ফৰ্চুন ছিম টু বি ৰাইজিং। আৰু সেইজন হৈছে সেই স্ক্ৰেগি প্ৰিটেণ্ডাৰ যোনে আগতে ৰামা অহাৰ আগত যে তেওঁৰ জেগাত বহি পিনে তেওঁ নিজৰ ষ্টল বা দোকানখন চলাই আছিলে, এতিয়া সেইজনৰ যিহেতু ফৰ্চুনটো উদয় হৈছে বুলি কৈছে। Nowadays, Rama prepared a limited quantity of snacks for sale, but even then he had to carry back remnants. He consumed some of it himself. So এতিয়া কোৱা হৈছে যে ৰামাই কি কৰে যে বহুত লিমিটেড কোৱান্টিটি যিহেতু তেওঁ প্ৰিপেয়াৰ কৰে বিক্ৰী কৰিবৰ কাৰণে, আৰু ইভেন বহুতখিনি তেওঁ নিজৰ ঘৰলৈ আকৌ উভতাই আনিব লগা হয়, এনেকুৱা পৰিস্থিতি হৈ পৰিছে। কিছুমান তেওঁ কি কৰে, তেওঁ নিজেই খায়। And the rest on his wife's advice, he warmed up and brought out for sale again the next day. আৰু যিহেতু যোনবোৰ আৰু বাকী থাকি যায় সেইবোৰ ৱাইফৰ পৰামৰ্শ অনুযায়ী তেওঁ গৰম কৰে আৰু পিছদিনাখন তেওঁ চেল কৰি দিয়ে।
One or two who tasted the stuff retched and spread the rumor that Rama's quality was not what it used to be. আৰু কিছুমান ব্যক্তি তাৰ মাজতে যোনে ৰামাৰ বস্তুবোৰ ষ্টাফবোৰ টেষ্ট কৰিছে তেওঁলোকৰ মাজত কিছুমানে কি ভমিটিঙো কৰিছে ইভেন আৰু কিছুমানে ৰিউমাৰো স্প্ৰেড কৰিছে যে ৰামাৰ কোৱালিটি আগৰ দৰে একেই হৈ থকা নাই One night when he went home with just 2 annas in his bag, he sat up on the piol and announced to his wife, I believe our business is finished. So এনিশা যেতিয়া তেওঁ ঘৰলৈ উভতি গ'ল মাত্ৰ 2 আনা তেওঁ ইনকাম কৰি পিনে যেতিয়া ঘৰলৈ গ'ল তেতিয়া তেওঁ নিজৰ সেই পিয়লত বহি পিনে নিজৰ ৱাইফক ক'লে যে মই ভাবিছোঁ যে আমাৰ বিজনেছ যোনটো সেই বিজনেছ এতিয়া ফিনিছ হৈ গ'ল শেষ হ'ল আৰু let us not think of it anymore আৰু তাৰ বিষয়ে যিহেতু আমি আৰু চিন্তা নকৰাই ভাল He put away his pens and trays and his lamp and prepared himself for a life of retirement. So তাৰপিছত তেওঁ ডিচিশ্যন ল'লে আৰু সেই ধৰণে তেওঁ নিজৰ যোনবোৰ পেন্স আছিলে যোনবোৰ ট্ৰেছ আছিলে লেম্প আছিলে গোটেইবোৰ তেওঁ সামৰি থৈ দিলে বুলি কৈছে আৰু এটা ৰিটায়াৰমেণ্টৰ লাইফ এজ ই ৱেড একচেপ্টেড তেওঁ একচেপ্ট কৰি ল'লে When all his savings were exhausted, he went to one restaurant Kohinoor from which loudspeakers shrieked all day and queued up for a job. So যেতিয়া তেওঁৰ যিমান ছেভিংছ আছিলে ছেভিংছবোৰ শেষ হ'ল তাৰপিছত তেওঁ ডিচিশ্যন ল'লে যে ৰেষ্টুৰেণ্ট কোহিনোৰত যিহেতু এটা চাকৰি ওলাইছে সেই চাকৰিটো কৰিবৰ কাৰণে তেওঁ এতিয়া লাইন পাতিলে বুলি কৈছে যদিও তাত গোটেই দিন ক'ব গ'লে লাউড স্পীকাৰ বহুত জোচে বাজি থাকে For 20 rupees a month, he waited 8 hours a day on the tables. আৰু কৈছে যে মাহেকত অল টুগেডাৰ তেওঁ 20 rupees পায় আৰু তেওঁ দিনটোত 8 ঘণ্টা টেবুলৰ কাষত যিহেতু ৱেইট কৰিব লগা হয় People came and went. The radio music frayed his nerves. Frayed মানে হৈছে ইৰিটেট কৰা চ' মানুহবোৰ তালৈ আহে যায় সেনেকৈ চলি থাকে আৰু ৰেডিঅ'টো যিহেতু সদায় বাজিয়ে থাকে চ' তেওঁ মানে নাৰ্ভ যিহেতু তেওঁ ইৰিটেট ফিল কৰে বাট হি ষ্টাক অন হি হেড টু চ' যদিও তেওঁ বহুত ইৰিটেট ফিল কৰি আছিলে ৰেডিঅ'টো কণ্টিনিউৱাছলি বাজি থাকে লাউড স্পীকাৰ এভৰিথিং ইৰিটেটেড হিম তথাপিতো তেওঁ নিজৰ চাকৰিটোত ষ্টিক হৈ থাকিলে বা সেই চাকৰিটো কৰি থাকিলে কাৰণ তেওঁৰ ওচৰত অপশ্যন নাই When some customer ordered him about too rudely, he said, Gently, brother. So, যদি কেতিয়াবা কিছুমান কাষ্টমাৰে তেওঁৰ লগত মিছবিহেভ কৰে তেতিয়া তেওঁ ধুনীয়াকৈ কয় যে gently, brother. I was once a hotel owner myself. So, এসময়ত যিহেতু মই এজন ক'ব গ'লে মই নিজৰ হোটেলৰ মই অনাৰ আছিলোঁ মালিক আছিলোঁ And with that piece of reminiscence means remembrance, he attained great satisfaction. So সেই বস্তুটোৱে যে এসময়ত তেওঁ যিহেতু নিজৰ হোটেলৰ নিজে এজন মেনেজাৰ আছিলে তাৰ নিজৰ এজন অনাৰ আছিলে চ' সেই বস্তুটোৱে তেওঁ গোটেই লাইফ এটা ছেটিছফেকশ্যন দিলে বুলি কৈছে So hope you understood the very chapter. So thank you students for your cooperation.